তাকে বুজি নাপাওঁ আমি দেখিছোঁ কাৰ বিৰুদ্ধে যিটো গণ আন্দোলন এটা সময়ত গঢ় লৈ উঠিছিল তাৰপিছত এই আন্দোলনটো কেনেকেই ঠাণ্ডা হৈ গ'ল বা অলপ বিভ্ৰান্ত হৈ গ'ল কাৰ সমৰ্থনত যিসকল শিল্পী বা বহুলোক ওলাই আহিছিল এটা সময়ত তেওঁলোকে দেখিছোঁ আকৌ বহুতে বিজেপিত জইন কৰিলে কাৰ বিৰুদ্ধে আন্দোলন কৰাসকলে আকৌ এতিয়া যিসকল ইমান দিন স্তব্ধ হৈ আছিল আকৌ নতুনকৈ দেখিছোঁ কাৰ আন্দোলনৰ কাৰণে তেওঁলোকে আহি আছে কিন্তু এতিয়া কোনোবাইতো ৰাজনৈতিক ইটোৰ কাৰণে কৰি আছে নে সঁচা অৰ্থত কা বাতিল কৰিবলৈ বা অসমক কাৰ অভিশাপৰ পৰা মুক্ত কৰিবলৈ কৰি আছে সেই কথাটো তেওঁলোকে জানিব হয়তো সকলোৰে স্থিতি একে নহ'বও পাৰে কোনো বহুতে আন্তৰিকতাৰে ইয়াৰ বিৰোধ কৰে আৰু সদায় বিৰোধ কৰে কিছুমানে হয়তো ইয়াৰ পৰা সুবিধাও ল'ব বিচাৰে কিন্তু এটা কথা যোনে যি উদ্দেশ্যেই কৰক কিন্তু আমি এইটো সদায় বিচাৰোঁ যে কা ভাৰতৰ সংবিধানৰ গণতান্ত্ৰিক ধৰ্ম নিৰপেক্ষ চৰিত্ৰ বিৰোধী আৰু কা আমি কেতিয়াও সমৰ্থন নকৰোঁ আৰু বিদেশীক কোনোদিন ধৰ্মৰ নামত বিভাজন কৰাটো আমি কেতিয়াও সমৰ্থন নকৰোঁ হিন্দু হওক মুছলমান হওক বৌদ্ধ খ্ৰীষ্টান শিখ যোনেই নহওক আমি অসমৰ ক্ষেত্ৰত অসম অসম চুক্তিৰ আধাৰত ঊনৈছশ এসত্তৰ চনৰ চৌব্বিছ মাৰ্চৰ পিছত অহা প্ৰত্যেকজন বিদেশীক বিদেশী বুলি গণ্য কৰিব লাগে অসমৰ পৰা খেদিব লাগে সেয়া হিন্দু হওক মুছলমান হওক বৌদ্ধ খ্ৰীষ্টান হওক কথা নাই আৰু সেই অসম চুক্তিৰ আধাৰতেই অসমৰ পৰা বিদেশী চিনাক্তকৰণ কৰিব লাগিব ইয়াত কাৰ জৰিয়তে দুহেজাৰ চৈধ্য পোন্ধৰলৈকে অহা কোনো ধৰ্মৰ লোকক স্বদেহী কৰিব নাগৰিকত্ব দিব তেওঁলোকক আকৌ কাইলৈ খিলঞ্জীয়া বুলি ক'ব আৰু অসমত যিসকল আদিবাসী লোক ইয়াত শশ বছৰ ধৰি হাজাৰ বছৰ ধৰি আছে তেওঁলোকক বঞ্চিত কৰি কাৰ জৰিয়তে বিদেশী আনি খিলঞ্জীয়া কৰিব এইবিলাক বিজেপিৰ অপকৰ্মৰ আমি সদায় বিৰোধ কৰোঁ আৰু এইটো অসম বিৰোধী স্থিতি বিজেপিৰ অসমৰ জাতীয়তাবাদী শিবিৰৰ বিৰোধী গতিকে সমগ্ৰ অসমবাসীয়ে অন্তৰেৰে কাৰ বিৰোধ কৰাটো আমি বিচাৰিছোঁ ইয়াত কোনো ৰাজনৈতিক উদ্দেশ্য কৰিব নালাগে অন্তৰেৰে সদায় আজীৱন দিনে নিশা চৌব্বিছ ঘণ্টাই অন্তৰেৰে কাৰ বিৰোধত বিৰোধ কৰাটো আমি সকলোৱে বিচাৰিছোঁ আৰু কাৰ কাৰ বিৰোধী স্থিতিটো শক্তিশালী হ'ব লাগে সেইটো আমি কামনা কৰোঁ দাদা দাদা ব্ৰিগেডৰ সদস্য এতিয়ালৈকে কংগ্ৰেছত আছে নেকি আপুনি ভাবে নেকি বহুত আছে দাদা ব্ৰিগেডৰ সদস্য মানে এতিয়াতো এনেকুৱা লাগিছে যে কংগ্ৰেছৰ মানে যিসকল ইতিমধ্যে কংগ্ৰেছৰ পৰা গ'ল দাদা ব্ৰিগেডৰ বিজেপি লৈ বহুকেইজন গ'ল আৰু বহুকেইজন যে যাবলৈ ভৰি দাঙি আছে এই কথাটো সকলোৱে গম পাইছে তেওঁলোকে এতিয়া যিসকল বিধায়ক কংগ্ৰেছত আছে তেওঁলোকৰ অধিকাংশই ইতিমধ্যে মুখ্যমন্ত্ৰীৰ হাতত তালিকাটো দি থৈছে যে মই প্ৰত্যেকদিন ৰাতিপুৱা উঠি তেওঁলোক মুখ্যমন্ত্ৰীক সোধে যে আমি আজি জইন কৰিম নেকি দাদা তেতিয়া কয় নাই তোমালোক কেতিয়া কোন জইন কৰিবা মই জনাম যেতিয়া জনাম তেতিয়া আহিবা আজি নালাগে প্ৰত্যেকদিন ৰাতিপুৱা তেওঁলোকে চাহ খোৱাৰ আগত মুখ্যমন্ত্ৰীক গৈ পেলাই সুধি লয় যে আমি আজি জইন কৰিম নেকি গতিকে এতিয়া কংগ্ৰেছ আৰু বিজেপি অসমত একাকাৰ হৈ গ'ল মানে এটা যদি ৰাজনৈতিক রাজনৈতিক খিচিড়ি বনাইছে এই পৰা চাউল কোন দালি কিন্তু আপনি পৃথক করবেন গতি বর্তমান রাজনৈতিক প্রেক্ষাপটের পর কোন কংগ্রেস কোনো বিজেপি বাছি উলিও টান হয়ে পড়েছে মানে কংগ্রেস বিজেপি একাকার হয়ে গৈছে গতি এই ক্ষেত্রে আৰু আমি ভাবো কংগ্রেস আজ বিরোধী হয়ে থাকা নাই বিজে তেওঁলোকে ইমান দিন এ আই ডি এফক বিজেপিৰ বি টিম বুলি কৈ আছিলে যিসকলে বি টিম বুলি কৈছিল তেওঁলোকে দেখিছোঁ আকৌ বিজেপিৰ গ্ৰামোচালৈ গৈ যোগদান কৰি আছে আজি তেওঁলোকে এ আই ডি এফক বিজেপিৰ বি টিম বুলি কৈ আছে কিন্তু আজি দেখিছোঁ কংগ্ৰেছ মানে বিজেপিৰ ব্লাড যেতিয়াই বিজেপিৰ অলপ মানে অৱস্থা বেয়া হৈ যায় স্বাস্থ্য বেয়া হৈ যায় তেতিয়া ব্লাড ছাপ্লাই দি যেনেকৈ বেমাৰীক যেন যেনেকৈ সুস্থ কৰি তোলে কংগ্ৰেছে তেতিয়াই নিজৰ পৰা বিধায়ক চাপ্লাই দিয়ে প্ৰাক্তন মন্ত্ৰী ছাপ্লাই দিয়ে এ পি চি চিৰ প্ৰেছিডেণ্ট জিলা কংগ্ৰেছৰ প্ৰেছিডেণ্ট বা বিভিন্ন ধৰণৰ নেতা চাপ্লাই দি তেওঁলোকে বিজেপিক আকৌ শক্তিশালী কৰে যেতিয়াই বিজেপিয়ে ৰক্তহীনতাত ভোগে কংগ্ৰেছে ব্লাড চাপ্লাই দিয়ে গতিকে কংগ্ৰেছৰ বিজেপিৰ ব্লাড গতিকে এতিয়াৰো একাকাৰ হৈ গৈছে আৰু যিকেইজন আছে চাব আৰু কিমান নতুনকৈ কংগ্ৰেছৰ পৰা তাৰমানে এটা অভিযোগ পাই আছোঁ যেন ই ডি ই ডিয়ে যেন শ্ৰমন দিয়ে তাৰমানে কংগ্ৰেছ যেতিয়া শ্ৰমন দিয়ে তেখেতসকলে মানে বিজেপিত যোৱাৰ এটা ৰাস্তা ওলাই দিয়ে যেন বাচি যাবৰ কাৰণে সেই সন্দৰ্ভত কি কয় কোনোবাই কয় যে শ্ৰমন দিলে কংগ্ৰেছৰ পৰা যায় কিন্তু আমি দেখিছোঁ বেছিভাগ শ্ৰমণ নোহোৱাকৈ গৈছে কংগ্ৰেছৰ পৰা এতিয়ালৈকে যিমান বিজেপিত গৈছে তাত নাইণ্টি নাইন পাৰ্চেণ্ট শ্ৰমনটো মন নাই এনেই গৈছে তেওঁলোক অন্তৰেৰে আগৰ পৰাই বিজেপি আৰ এছ এছৰ মুৰবৃত্তিমান গতিকে তেওঁলোকে এটা বাহানা লাগে কেইজনমানে চমনৰ কথা কৈছে আৰু বাকীবিলাক এনেই গৈছে গতিকে এই কথাটো আমি যি দেখা পালোঁ যে কংগ্ৰেছেই বিজেপিক শক্তিশালী কৰি আছে গতিকে আমি এতিয়া এউ ডি এফে মানে এতিয়া কংগ্ৰেছ বিৰোধী কংগ্ৰেছ বিজেপি মিলি পেলাই যিটো শক্তিশালী আভ্যন্তৰীণ বন্ধন এটা কংগ্ৰেছ বিজেপিয়ে কৰিছে তাৰ বিৰুদ্ধে আমি এউ ডি এফে শক্তিশালীভাৱে সদায় আমি আমাৰ মিছন চলাই যাম কংগ্ৰেছ বি বিজেপির এই জোটক আমি পরস্ত কৰিবলৈ আপনার চেষ্টা করি এটা নগাঁও লোকসভা সমিত আপনার মূল প্রতিদ্বন্দ্বী কোন হব নগাঁও লোকসভা সমিত কংগ্রেস বিজেপি মিলিত এটাই কংগ্রেস বলি আর বেলেগ নাই আর এটা আমি দেখিছো যে কংগ্রেসের পরও বহু কেজন নেতা সুশ বরার টিকিট পুর পিছুকে গিয়ে বিজেপি জেন করে আর বহুত মণ্ডল কংগ্রেসের কাৰ্যালয় ইতিমধ্যে বিজেপিৰ কাৰ্যালয়টোলৈকে ৰূপান্তৰ কৰিলে ইয়াত যিহেতু কংগ্ৰেছ বিজেপি বুলি এটাই গতিকে কংগ্ৰেছ মানেই বিজেপি মোৰ যুদ্ধটো বিজেপিৰ লগত হ'ব আৰু বিজেপিৰ লগতেই হ'ব কংগ্ৰেছৰ এজন নামমাত্ৰ কেণ্ডিডেট থাকিব তেওঁ বহুত কম ভোট পাব সেইটো তৃতীয় চতুৰ্থ স্থানত থাকিব কিন্তু নগাঁও লোকসভা সমষ্টিৰ যুদ্ধখন এ আই ডি এফ আৰু বিজেপিৰ মাজত হ'ব আৰু এ আই ডি এফে কমেও দুইৰ পৰা তিনি লাখ ভোটৰ ব্যৱধানত আমি ইয়াত জয়লাভ কৰিম সেইটো আমি নিশ্চিত এক লাখ ভোটাৰৰ ভিতৰত এঘাৰ লাখ আছে সংখ্যালঘু ভোটাৰ আৰু বাকী সাত লাখ সংখ্যাগুৰু কিন্তু এই এঘাৰ লাখ ভোটাৰৰ ভিতৰত মই সাতৰ পৰা আঠ লাখ ভোট পাম বুলি আজিৰ দিনত মই নিশ্চিত আৰু বিজেপিয়ে কোনো পদ্ধ পাঁচ লাখৰ ওপৰত নাপায় আমি হিচাপ কৰিছোঁ গতিকে আমি দুইৰ পৰা তিনি লাখ ভোটৰ ব্যৱধান জয়লাভ কৰিম